ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগে যেতিয়া অসম প্ৰশাসনিক সেৱাৰ 2014 চনৰ আৰু 2013 চনৰ এই দুয়োটা বৰ্ষৰ নিযুক্তি কেলেংকাৰীৰ বাবে এখন প্ৰতিবেদন দিছিল, অসম চৰকাৰে সেই প্ৰতিবেদন গ্ৰহণ কৰিবলৈ ইচ্ছা কৰা নাছিল আৰু শেষত যেতিয়া প্ৰতিবেদন গ্ৰহণ কৰিলে সেই প্ৰতিবেদনত যেনেধৰণে পৰামৰ্শ দিয়া হৈছিল ন্যায়িক আয়োগৰ দ্বাৰা সেইখিনি তেওঁলোকে পালন কৰিব নিবিচাৰি এটা চাব কমিটি বনাই দিছিল অসম চৰকাৰৰ চিফ ছেক্ৰেটাৰী আৰু ডিজিপি ইত্যাদিক লৈ আৰু কৈছিল যে অসমীয়া বিষয়া কিছুমানক এই কাম কৰিবলৈ দিয়া হৈছে। কিন্তু যেতিয়া ন্যায়াধীশ বিপ্লৱ কুমাৰ আয়োগে গোটেই সকল যে সেই বেটছৰ সকলোকে চাকৰিৰ পৰা অব্যাহতি দিব লাগে বুলি ক'লে তেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে হুহুকা পিছলা কৰিলে। তাৰ পৰৱৰ্তী সময়ত যেতিয়া 2014 চনৰ এ পি এছ চি কেলেংকাৰীৰ কাৰণেও জাষ্টিছ বিপ্লৱ কুমাৰ আয়োগে তদন্তৰ প্ৰতিবেদন প্ৰস্তুত কৰিলে সেই প্ৰতিবেদনখনো অসম চৰকাৰে গ্ৰহণ কৰিবলৈ বিচৰা নাছিল আৰু অৱশেষত সেই প্ৰতিবেদন তদন্ত আয়োগৰ ছেক্ৰেটেৰীয়ে চিফ ছেক্ৰেটেৰী নে এডিচনেল চিফ ছেক্ৰেটেৰী হাতত জমা দি আহিছে। এতিয়া কথাটো হ'ল মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে গোটেই বেটছটোকেই অব্যাহতি দিব নোৱাৰি কাৰণ মানৱতাৰ কথা আছে। নিশ্চিতভাৱে মানৱতা সকলোৰে থাকিব লাগে, কিন্তু যেতিয়া অসম বিধানসভাত আমাৰ ফালৰ পৰা যিসকল ভেঞ্চাৰ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীয়ে ইছ্যু ডেট আৰু কাট অফ ডেটৰ এটা বিভ্ৰান্তিৰ বাবে প্ৰাদেশিকৰণৰ পৰা বঞ্চিত হৈছিল, সেইখিনি সময়ত অসম বিধানসভাত মুখ্যমন্ত্ৰীয়ে কৈছিল মানৱীয়তা চালে নহ'ব আৰু এতিয়া তেখেতে মানৱীয়তাৰ দোহাই দি অসৎ পথেৰে চাকৰি লোৱাসকলক ৰক্ষণাবেক্ষণ দিব বিচাৰিছে, যিটো অতি দুৰ্ভাগ্যজনক। ঠিক তেনেকৈ অসম ৰাজ্যিক পথ পৰিবহণ নিগম আৰু অন্যান্য বিভিন্ন অসমৰ চৰকাৰী চিকিৎসালয়সমূহতো হস্পিটেল মেনেজমেণ্ট কমিটি বা এছ টি চিৰ ফালৰ পৰা বহু অসমীয়া যুৱক যুৱতীক যোৱা সময়ছোৱাত নিযুক্তি দি থোৱা হৈছিল। আজি তেওঁলোকক ক্ষেত্ৰত চৰকাৰখনে মানৱীয়তাৰ দিশেৰে তেখেতসকলে কৰি থকা সেৱাৰ বাবে কোনো ধৰণৰ বিবেচনা কৰিব বিচৰা নাই নিযুক্তিৰ ক্ষেত্ৰত। অনুৰূপ ধৰণেৰে কভিডৰ সময়ত যিসকলে হস্পিটেলবিলাকত সেৱা আগবঢ়াইছিল, চাফ চিকুণতা ৰাখিছিল, গাড়ী চলাইছিল, সেই সকলোকে আজি চৰকাৰখনে মানৱীয়তাৰ দিশত চাব বিচৰা নাই। এতিয়া মানৱীয়তা কিয় অকল এ পি এছ চিৰ উচ্চ শিক্ষিত যুৱক যুৱতীসকলৰ বাবে অসম চৰকাৰে বিবেচনা কৰিব বিচাৰিছে এই কথাটো মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টকৈ ক'ব লাগে অসমৰ জনগণক। আৰু মুখ্যমন্ত্ৰী মহোদয়ে মানৱীয়তা ৰক্ষাৰ বাবে শপত গ্ৰহণ নিশ্চয় কৰা নাছিল। যেনেকৈ আয়োগৰ যিজন জাজ বা অন্যান্য সকলো চৰকাৰী কৰ্মচাৰীয়ে দেশৰ সংবিধান, দেশৰ আইন, আদালতৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিম, সেই অনুসৰি কাম কৰিম বুলি শপত গ্ৰহণ কৰে, মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চিতভাৱে তেনেকুৱা ধৰণৰ শপত গ্ৰহণ লোৱাহে আমাৰ মনত আছে। মানৱীয়তাৰ কথাটো কৈ এতিয়া মুখ্যমন্ত্ৰীয়ে এ পি এছ চি কেলেংকাৰীত যিহেতু তেখেতৰ দলৰ বহু ব্যক্তি জড়িত হৈ আছে তেওঁসকলক ৰক্ষণাবেক্ষণ দিবলৈ এটা অসমৰ ৰাইজক বিভ্ৰান্তিমূলক বিবৃতি দিছে। ইয়াৰ বাবে মই মুখ্যমন্ত্ৰী মহোদয়ক ধিক্কাৰ জনাইছো আৰু ন্যায়িক আয়োগে যেনেধৰণে কৈছে তেনেধৰণৰ কাম কৰিবলৈ মই তেখেতক দাবী জনাইছো। আৰু যদিহে মানৱীয়তাৰ কথা আহিব লাগে, নিশ্চিতভাৱে আহিব লাগে, তেতিয়াহ'লে সকলোৰে ক্ষেত্ৰত মানৱীয়তাৰ মাপদণ্ড একেই হ'ব লাগিব, এই কথা মই দাবী জনাইছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।